বহুত দিনৰ মূৰত তোমাল বুলি এখন চিঠি লিখিলো। নাজানো ডাকোৱালে তোমালৈ পোৱাই নে নোপোৱাই। আশা কৰো তুমি কুশলে আছা। মোৰ খবৰ ল'বলৈ তোমাৰতো সময়ে নাই। মই জানো তুমি যে এতিয়া বহুত ব্যস্ত। সময়ে সকলোকে সলনি কৰে আৰু হয়তো সময়ৰ লগে লগে আমি দুয়ো অচিনাকি হৈ গলো। আমিৰ পৰা তুমি মই হৈ গলো। বাৰু তোমাৰ মা দেউতা আৰু ভণ্টি নিশ্চয় ভাল। ভণ্টিৰ লগত মোৰ এটা বৰ ভাল বন্ধুত্ব হৈছিল। তোমাৰ লগত মোৰ সম্পৰ্কও শেষ আৰু ভণ্টিৰ লগত বন্ধুত্ব এৰাও। সময়ৰ লগে লগে সকলো শেষ হৈ যায়। এটা কথা কি জানা, যিদিনাৰ পৰাই মোৰ জীৱনত তুমি বজ্ৰপাত পেলাই থৈ গলা সেইদিনাৰ পৰাই মোৰ খবৰ বেয়া। নিজৰ মিছা হাঁহিৰে সকলোকে বুজাব বিচাৰো যে মোৰ খবৰ বহুত ভাল। মোৰ দুখবোৰৰ কাৰণ মই তোমাক নিদিওঁ। তোমাক ক'বলৈ বহুত কথাই থাকি গ'ল। কম কম বুলি ভাবি থাকোঁতেই সকলো শেষ হৈ গ'ল। শুনাচোন, তোমাৰ বাৰু মনত আছেনে আমি যে আগতে ফোনত কথা পাতি আকাশত তৰা চাইছিলো আৰু তুমি মোক কৈছিলা, অজান আকাশৰ জন্তুৰ দৰে মই তোমাৰ জীৱনটো পোহৰ কৰি দিম। চোৱা চোৱা, তীৰবিৰাই থকা তৰাবোৰে আমাৰ প্ৰেমক সম্ভাষণ জনাইছে আৰু যে কত কথা। এই কথাবোৰ মোৰ বহুত মনত পৰে আৰু মনত পৰিলে এনেকুৱা লাগে তুমি মোৰ জীৱনলৈ পোহৰ বিলাবলৈ নহয় আন্ধাৰ বিলাবলৈহে আহিলা। মই যি সপোনৰ ঘৰ সাজিছিলো তুমি সেই ঘৰ ভাঙি দিলা। ভুল তোমাৰ নাছিল, ভুল মোৰেই আছিল। কাৰণ এই পৃথিৱীত একো বস্তুৱেই স্থায়ী নহয়। মই কেনেদৰে ভাবিলো যে তুমি মোৰ জীৱনত স্থায়ী হবা বুলি। কিন্তু সেইবোৰ বাদ দিয়া, এতিয়া সেইবোৰ সপোন মূল্যহীন। তোমাৰ এতিয়া মোলৈ মনত পৰেনে?